আমাৰ এনেকুৱা পৰিস্থিতি হয় যে তেওঁ কেতিয়াবা প্ৰশিক্ষণৰ কাৰণে 15 দিন এমাহ তেনেকুৱাকৈ গুচি যায়গৈ। ঘৰত মানে চলিবলৈ দিগদাৰ হয়, সপ্তাহৰ কাৰণে কেতিয়াবা যোৱা মৰিয়া ইডোখৰ দিগদাৰ হয় চলিবলৈ। দোকানৰ ধাৰলৈ আনিবলৈ গ'লেও কেতিয়াবা দোকানীও দিবলৈ নিবিচাৰে, তেনেকুৱা অসুবিধা হয় আৰু। ল'ৰায়ো মানে মোৰ ওপৰত তাবোল দিয়ে, শাক ভাতৰ লগত তেল নিমখৰ অসুবিধা হয়, তেনেকুৱা দিগদাৰ হয় আৰু। তেনেকুৱা লাগে আৰু, এতিয়াই যেন ফোনত মাতি আনি ঘৰতে সোমোৱাই দিম তেনেকুৱা নিচিনা লাগে। আকৌ চিন্তা কৰোঁ কালি চালিটো জীয়াই নাথাকিলেও আকৌ দিগদাৰ হ'ব নহয়, আমাৰ জাতিটো শেষ হৈ যাব, সেইবুলিও চিন্তা কৰোঁ আৰু। তথাপিতো কেতিয়াবা খং উঠে আৰু, নপঠিয়াওঁ নিচিনা লাগে, চলিবলৈ দিগদাৰ হয় কাৰণে। সেইখিনি একো যথেষ্ট বুলি ক'ব নোৱাৰিয়ে। এতিয়া যিটো অৱস্থা আছে ল'ৰা ছোৱালীক পঢ়াবলৈ মেলিবলৈ কিতাপ পত্ৰ কাগজ কলম সেইবিলাকৰ কাৰণে এতিয়া এডমিশ্যন দিবলৈকে দিগদাৰ হয়। পঢ়োৱা মেলাত খোৱা বোৱা কিমান খৰচ হয় এতিয়া জানেই আপোনালোকে।